মোৰ লগত মানে হেৰি কি কয় সৰু বোৱাৰীজনীয়ে ৰখাব নোখোজে, সেই ল'ৰাটোৱে ৰখায়, সিয়ে ৰখাম বুলি লৈ গ'ল জয়ন্ত বৰুৱা। তাৰপিছত সদায় কাজিয়া তাচাল লাগি থাকে ৰাতিয়ে দিনে, মই কিমান শুনি থাকিম ৰাতিয়ে দিনে, তাৰ লগতে কাজিয়া লাগিব আৰু, তাৰ লগত কাজিয়া লাগিব আৰু, মোকো গালি পায় তাৰ লগতে আৰু, মোক ৰখোৱা পায় তাৰ লগত গালি পায় যাক। তাৰপৰা সেইদিনা হেৰিয়াকৈ সৰিব নোৱাৰি এইফালে মানে নামঘৰত দোকান আছে তালৈ ওলাই আহিলোঁ, ল'ৰাবিলাককে লগ কৰিছোঁ, মোক যেনে তেনে বৃদ্ধাশ্ৰমতে থৈ আহোঁগৈ বুলি। তাৰপৰা আহিলোঁ নহয়, আহিলত তাৰপৰা গৈ পাইছোঁ আৰু, পাছত তাই মানে কেলৈ যাব লাগে বুলি উধাই মুধাই গালি পাৰিছে আৰু, মই এনেকুৱাতে গৈছোঁ বুলি কৈছোঁ, ল'ৰাটোৱে কৈছে তই কেলৈ যাব লাগে, তোক বোলো কাহিনী বেয়া কৈছিলোঁ, মোক থৈ আগে থৈ আগে নথওগৈ, সেইকাৰণে আমি ল'ৰাবিলাককে ক'বলৈ গৈছোঁ। তেতিয়া সুধিছে আৰু মানুহে কেলৈ ওলাই আহিছে, মই এনেকুৱা তেনেকুৱা কথা। এতিয়া দুটা আছে, এটা ঢুকালে যিজন আছে সেইজনো নাখেনি আগতে কাৰ লগত আছিলে? আগতে সেই অজয় বৰাৰ লগত। তেওঁ কি কৰে? লাচিত কলেজত এনি খুব গালি পাৰি থাকে, যেতিয়াই তেতিয়াই খাই বৈ হেৰি কৰি, তাৰপৰা সৰুটোৱে আকৌ ক'লে বোলে বৈ বোলে মোৰ গুৰিতে থাকিবি বোলে খাবি। সৰুজনে কি কৰে? সৰুজনে এতিয়া একো নাই, আগতে দোকান আছে, মোৰ ভাগৰ কি বিকিলে চাৰি ভাগ কৰি পেলাই এভাগ মই ল'লোঁ আৰু, মাটি মাটি আপোনাৰ মাটি ভাগ যে লৈ ল'লে কি কৰিব, তাৰপিছত আপোনাৰ ভাগটো বিকিলে, কোনে বিকিলে? সৰুটোৱে নিবিকিলেও মানে মই ক'লো বিকিবলৈ, তাৰ চাকৰি বাকৰি নাই, মোক ক'ৰপৰা খোৱাব, বেমাৰ ক'ৰপৰা চাব, এতিয়া বহুত বেমাৰ হৈ গ'ল মোৰ, সি কিমান টকা খৰচ কৰিলে মোৰ সেইবোৰে, সেইবুলিয়ে বিকি দিলোঁ, তাৰ চাকৰি নাই নহয়। সৰুটোৱে ৰাখে, মানুহজনীৰ পৰা নোৱাৰে নহয়, অল্পনা বৰা কি কৰে? নাৰ্ছ, আপোনালৈ অনুৰোধ জনাইছোঁ যে মোক কিবা উপায় লাগে, মই ঘৰত থাকিব নোৱাৰা হৈছোঁ, মোৰ যিকোনো উপায় মোক কিবা এটা কৰক, এতিয়া কি ক'মনো আৰু। মই আজি থানাত আহিবলগীয়া কাৰণটো হৈছে মাক মানে মাৰ ল'ৰা বোৱাৰীয়ে মানে বহুত অত্যাচাৰ কৰিছে, তাৰপিছতে থাকিবলৈ নিদিয়ে, বাহিৰলৈ উলিয়াই দিছে, খোৱা মেলা পৰা চব মানে মাৰ পৰা আঁতৰত ৰাখিছে, এতিয়া উপায় নাপায়, এতিয়া আইনৰ ফালৰ পৰা কি ব্যৱস্থা লয়? কেইজন ল'ৰা আৰু মাৰ প্ৰথম আমাৰ ল'ৰা তিনিজন, তিনিজনৰ ভিতৰত ডাঙৰজন ঢুকালে, তাৰপিছতে প্ৰথমতে খোৱা বোৱাবোৰ মানে ডাঙৰ ঘৰটো চলে, মাজু ঘৰটো চলে, খোৱাটো মাজু ঘৰত, তাৰপিছতে যেতিয়া মোৰ ভাইটিটো ঢুকালে, তাৰপিছত মাক মানে সিহঁতি বাহিৰ কৰি দিয়া নিচিনাই হ'ল আৰু, তাৰপিছতে সৰু ঘৰতে আছে মেলে, তাৰ দুদিন সৰুটো নহয় মাজুটো ঘৰত আছে, তাৰপিছতে মাজুটো ঘৰত থাকোঁতে মানে কি হ'ল, সিও মানে অত্যাচাৰ কৰি মাক উলিয়াই দিয়ে, উলিয়াই দিয়া পৰ্যায় পাইছেগৈ, সৰুটোৱে লৈ আহিলে, সৰুটোৱে লৈ আহিলে তাতো সৰুটোৱে মানে চোৱা চিতা কৰে, কিন্তু মানে মানুহগৰাকীয়ে মানে অলপমান হেৰি কৰে, তাৰপিছত দিনক দিনে মানে আপোনাৰ অত্যাচাৰবোৰ বাঢ়ি বাঢ়ি গৈ বহুত বেয়া পৰ্যায় পাইছেগৈ, তাৰপিছত তাৰপিছতে পৰহি দিনাখন মা মানে থাকিব নোৱাৰি ওলাই আহিলে, ওলাই আহি মানে ওচৰৰ দোকানত আহি ল'ৰাবোৰক মানে কৈছে বৃদ্ধাশ্ৰমত থ'বলৈ, তাৰপিছত বৃদ্ধাশ্ৰমত নি নি ল'ৰাবোৰে বুজাই বঢ়াই থৈ আহিলে, হয় তাৰপিছত ৰাতি কি হ'ল সেইখিনি আৰু মইতো নাজানিম, মায়েতো কৈছে আপোনালোকক, তাৰপিছতে কালি ৰাতিপুৱা ওচৰতে মোৰ দুই নম্বৰ ভনীজনী থাকে, তাত গৈ চাহ অকণ খাবলৈ গৈছিলে, গৈ আহি তাৰমানে সোমাব নোৱাৰে আৰু ঘৰত, প্ৰত্যেকটো ঘৰত নহয় অত্যাচাৰ নহয়, প্ৰত্যেকটো ঘৰত মানে ভিতৰৰ ফালৰ পৰা লওক, মা ইঘৰ বাৰাণ্ডাত আছে, সিঘৰ বাৰাণ্ডা আছে, তিনি ঘৰ ভিতৰৰ ফালৰ পৰা লওক, মা এঘৰ সৰু সৰুজনৰ লগত, তেওঁ নকৰে, মানুহগৰাকীয়ে কৰে চৰকাৰী কি কয় জয়সাগৰ চিভিল হস্পিটেলত কৰে, এই অত্যাচাৰটো আজি তিনি বছৰ মানেই হ'ল, তাৰমানে আমি ভাবোঁ যেন তেনে থাকক মেলক, মাকে বুজাওঁ অকণমান হেৰি কৰি গালি দিলেও সহ্য কৰি থাকিবলৈ মেলিবলৈ বুজাওঁ, কিন্তু মানে দিনক দিনে বাঢ়ি গৈ আৰু এইটো পৰ্যায় পাইছে, এতিয়া আমি কৈছোঁ মাক, এতিয়া মা এতিয়া বৃদ্ধাশ্ৰমত যাম বুলি কৈছে, বৃদ্ধাশ্ৰমত যোৱাতকৈ 80 বছৰ পাৰ হৈ গ'ল চাগে, এতিয়া মানে আমি আমাৰ কেইজনীৰ লগতে মানে যেন তেনে আমি ৰাখিম বুলি ভাবিছোঁ, খোৱা এজনীৰ লগত থাকিলেও আমি চবেই চোৱা চিতা কৰিম আৰু তেনেকৈ ভাবিছোঁ, থানালৈ আহিলে যে কিবা অভিযোগ দিছে? অঁ তেওঁ অভিযোগ দিছে, ইয়াৰ মানে আইনে কিবা ব্যৱস্থা এটা লওক।